বিজেপি বিপিএফৰ সংঘাত বিচাৰিছে ৰঞ্জিত দাসে। ব্যক্তিগত স্বাৰ্থত ৰঞ্জিত দাসৰ বিপিএফ বিৰোধিতা। বিজেপিলৈ কঠোৰ সতৰ্কবাণী প্ৰেৰণ হাগ্ৰামাৰ দলৰ। ৰাজ্যিক সভাপতি ৰঞ্জিত দাসৰ বাবে অস্বস্তিকৰ হৈ পৰিছে শাসকীয় মিত্ৰ দল বিজেপি বিপিএফৰ সম্পৰ্ক। বিপিএফ নেতৃত্বৰ ধাৰাবাহিক অসন্তুষ্টিৰ পিছতো মিত্ৰ দলটোৰ বিৰুদ্ধে মন্তব্য কৰি গৈছে ৰাজ্যিক সভাপতিজনে। বিপিএফৰ কেইবাজনো নেতাৰ পিছত এইবাৰ শাসকীয় দলটোৰ সভাপতিৰ বিৰুদ্ধে মুখ খুলিলে মন্ত্ৰী প্ৰমীলাৰাণী ব্ৰহ্মই। মন্ত্ৰী ব্ৰহ্মৰ মতে বিজেপিৰ সৈতে তেওঁলোকৰ কোনো সংঘাত নাই। ৰঞ্জিত দাসে ব্যক্তিগত ক্ষোভ উজাৰিবলৈ গৈহে অস্বস্তিকৰ পৰিৱেশৰ সৃষ্টি কৰিছে। বিজেপি দলৰ লগত আমাৰ তেনেকুৱা ধৰণৰ মনোমালিন্য নাই হোৱা। ৰঞ্জিত দাস ডাঙৰীয়াই যিটো কথা কৈছে তেওঁৰ ব্যক্তিগত কথা হ'ব পাৰে। তেওঁ কাৰোবাৰ ওপৰত তেওঁৰ ক্ষোভ আছে, ক্ষোভটো উজাৰিছে, দলৰ ওপৰত উজাৰিছে, এনেকুৱা ধৰণৰ মই ধাৰণা কৰিছোঁ। মন্ত্ৰী প্ৰমীলাৰ স্পষ্ট কথা, যদি বিজেপিয়ে দলত কিবা সিদ্ধান্ত লৈছে তেন্তে বিপিএফক চৰকাৰত নালাগে বুলি স্পষ্টকৈ জনাই দিয়ক। তাৰপিছতে মন্ত্ৰীগৰাকীয়ে ক'লে, এজন বা দুজন নেতাৰ বাবেই পূৰ্বে কংগ্ৰেছৰে তেওঁলোকৰ সম্পৰ্ক বেয়া হৈছিল। এতিয়া বিপিএফক বিৰক্ত কৰি ৰঞ্জিত দাসে বিচাৰিছে এইবাৰো তেওঁলোক চৰকাৰৰ পৰা ওলাই যাওক। দলত যদি এনেকুৱা ধৰণৰ সিদ্ধান্ত আছে আমাক জনাই দিব লাগে, আমাক নালাগে, বিপিএফক নালাগে। মিত্ৰ দলটোৰ প্ৰভাৱশালী মন্ত্ৰীগৰাকীৰ মতে ৰঞ্জিত দাসক সুধি তেওঁলোকে বিজেপিৰে মিত্ৰতা কৰা নাছিল। মিত্ৰতা হৈছিল অমিত শ্বাহ আৰু নৰেন্দ্ৰ মোদীৰ সৈতে আলোচনা কৰিহে। আমি বিজেপি দলৰ লগত ৰঞ্জিত দাসক সুধি পেলাই যোৱা নাই, অহা নাই। ৰঞ্জিত দাস আজিহে প্ৰেচিডেণ্ট, আমাৰতো অমিত শ্বাহৰ লগত আলোচনা কৰিছোঁ, আমাৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ লগত আলোচনা হৈছে, বিটিচিৰ উন্নয়নৰ কাৰণে আলোচনা হৈছে। সেইটো নহয় যে ব্যক্তিগত আমাৰ লাভালাভৰ কাৰণে নহয়, আমি মন্ত্ৰী হ'ম তাৰ কাৰণে নহয়। মন্ত্ৰীগৰাকীয়ে পুনৰবাৰ স্পষ্টকৈ বিজেপিক ক'লে, যদি মিত্ৰতা ভাঙিব বিচাৰিছে তেন্তে দলীয়ভাৱে পোনপটীয়াকৈ জনাই দিয়ক। ৰঞ্জিত দাসক এক প্ৰকাৰ নিয়ন্ত্ৰণ কৰাৰ কথা কৈ মন্ত্ৰীগৰাকীয়ে লগতে ক'লে, অন্যথা এনেবোৰ কথাই দুয়োটা দলৰে ক্ষতি কৰিছে। যদি আমাৰ আণ্ডাৰষ্টেণ্ডিংটো যদি তেওঁলোকে ভাঙিব বিচাৰিছে দলীয়ভাৱে, তেতিয়াহ'লে দলে সিদ্ধান্ত লৈ পেলাই আমাক ক'ব লাগে। কিন্তু ৰঞ্জিত দাসে সভাপতি হৈছে বুলি তেওঁ কথাটো যদি ব্যক্তিগতভাৱে যদি কৈ আছে, এইটো দলৰ কাৰণে ক্ষতিকাৰক, আমাৰ কাৰণে ক্ষতিকাৰক, তেওঁৰ কাৰণে ক্ষতিকাৰক। ৰঞ্জিত দাসৰ অকলশৰীয়া বিজেপি বিৰোধিতাৰ যেন এতিয়া সন্মিলিত বিৰোধিতা আৰম্ভ কৰিছে হাগ্ৰামা মহিলাৰীৰ দলে। সাংসদ বিশ্বজিৎ দৈমাৰী, বিধায়ক কমল সিং নাৰ্জাৰীৰ পিছত মন্ত্ৰী প্ৰমীলাৰ আক্ৰমণৰ লক্ষ্য হ'ল ৰঞ্জিত দাস। উল্লেখ্য যে বিগত নিৰ্বাচনৰ সময়ৰে পৰা বিপিএফৰে সংঘাত হৈ আছে ৰঞ্জিত দাসৰ। সমগ্ৰ ৰাজ্যখনতে দুয়োটা দলে মিত্ৰতাৰে নিৰ্বাচন খেলিলেও ৰঞ্জিত দাসৰ সমষ্টি সৰভোগত দুয়োটা দলৰ হৈছিল সমুখ সমৰ। কঁকালত সেই কোপ যেন পাহৰিব পৰা নাই বিজেপি নেতাজনে। সেয়ে যেন এতিয়া সভাপতি হৈ ৰঞ্জিত দাসে বিচাৰিছে দুয়োটা দলৰ সংঘাত আৰু পৰিণতিত বিপিএফৰ চৰকাৰ ত্যাগ। ব্যুৰো ৰিপৰ্ট, DY 365।